Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম এটা নতুন টপিক ওয়েল্ডাৰৰ ইম্পৰ্টেন্ট পইণ্ট সিৰিজৰ পাৰ্ট 10। ইয়াৰ আগত অলৰেডি 9টা পাৰ্ট আমি ডিসকাস কৰিছো। তো যদি নাই সব প্লেলিষ্টত গৈ চাই ল'ব আৰু ওয়াৰ্কশপ ক্যালকুলেশন আৰু ইঞ্জিনিয়াৰিং ড্ৰয়িঙৰ ওপৰতো ডিসকাশন কৰা হৈছে। তো আজি আমি এই সিৰিজত পাৰ্ট 10 ডিসকাস কৰিম আৰু এনেকৈ কন্টিনিউ কৰি থৈ যাম। 2020 কে কোৱেশ্চনছ আমি অলৰেডি কভাৰ কৰি আহিছো আৰু ইয়াতো কভাৰ কৰিম আৰু য'ৰ পৰা মানে MCQ ম্যাক্সিমাম ক্ৰিয়েট হোৱা সম্ভাৱনা আছে। সো আজি আমি ফাৰ্স্ট পইণ্টটো ডিসকাস কৰিব লৈছো। ইয়াত কৈছে what ampere range is required for 1.2 mm filler wire for welding mild steel in MIG welding. So MIG welding মানে হৈছে gas metal arc welding, ইয়াৰে আনটা নাম MIG welding বা carbon dioxide welding বা CO2 welding বুলিও কয়। সো ইয়াত কি হ'ল 1.2 mm filler wire, normally stick welding ত আমি electrode ইউজ কৰোঁ, কিন্তু ইয়াত আমি filler wire ইউজ কৰোঁ without any flux। ইয়াত কোনো flux নাথাকে, CCMS থাকে মানে copper coated mild steel। যিটো filler wire টো mild steel হয় তাৰ ওপৰত copper দি coated থাকে। So এইটো 1.2 mm ৰ কাৰণে তাৰ কাৰেণ্টৰ ৰেঞ্জ কিমান হ'ব? তো ইয়াত কাৰেণ্ট ৰেঞ্জ দিছে 100 to 225 এম্পিয়াৰ। মানে আমাৰ যেটো মেনুৱেল মেটাল আৰ্ক ওয়েল্ডিঙত যিমান কাৰেণ্ট ৰেঞ্জ থাকে তাতকৈ ইয়াত আৰু বেছি হয়। ইয়াত হ'ব 100 to 225 এম্পিয়াৰ। এম্পিয়াৰ হৈছে কাৰেণ্টৰ ইউনিট। আৰু এইটো তাত কেইবাটাও ট্ৰান্সফাৰ আছে গেছ মেটাল আৰ্ক ওয়েল্ডিঙত, যেনেকৈ শ্বৰ্ট সাৰ্কিটিং ট্ৰান্সফাৰ বা ইয়াৰ আনটা নাম হৈছে ডিপ ট্ৰান্সফাৰ, স্প্ৰে ট্ৰান্সফাৰ, তাৰপাছত গ্লোবুলাৰ ট্ৰান্সফাৰ, স্প্ৰে পালছ স্প্ৰে ট্ৰান্সফাৰ। ইয়াত যেটো 100 to 225 দিছে এইটো শ্বৰ্ট সাৰ্কিটিং ট্ৰান্সফাৰ বা ডিপ ট্ৰান্সফাৰ। ইন কেছ অফ স্প্ৰে ট্ৰান্সফাৰ বুলি ক'লে আটাইতকৈ হাইয়েষ্ট যেটো টেম্পাৰেচাৰলৈকে যায় কাৰেণ্ট লাগে সেইটো হৈছে স্প্ৰে ট্ৰান্সফাৰ, আৰু এইটো হৈছে শ্বৰ্ট সাৰ্কিটিং ট্ৰান্সফাৰ। শ্বৰ্ট সাৰ্কিটিং ট্ৰান্সফাৰ মানে কি, য'ত মানে মেটেলটো গলি বেছ মেটেলটো টাচ হ'ব, তাৰ পাছত মানে ইলেক্ট্ৰডৰ বা যেটো ফিলাৰ ৱায়াৰ থাকে তাৰ পৰা বিচ্ছিন্ন হ'ব। প্ৰথমতে টাচ হৈ ল'ব, কিন্তু ইন কেছ অফ দি গ্লোবুলাৰ ট্ৰান্সফাৰ বা স্প্ৰে ট্ৰান্সফাৰত কি হয় মানে ড্ৰপলেটছ ৱাইজ মানে স্প্ৰে টাইপ হয়, স্প্ৰে হৈ মানে ডেপজিশ্যন হয়। নেক্সট পইণ্টটো কৈছে বেয়াৰ ৱায়াৰ ইলেক্ট্ৰড। বেয়াৰ ৱায়াৰ মানে যিটো ফ্লাক্স কোটিং নাথাকে, যেনেকৈ মেনুৱেল মেটাল আৰ্ক ওয়েল্ডিংটো বেয়াৰ ৱায়াৰ নহয়, তাত ফ্লাক্স কোটিং থাকে, কিন্তু যেটো টিগ ওয়েল্ডিং বা যেটো গেছ মেটাল আৰ্ক ওয়েল্ডিং তাত যেটো ৱায়াৰ থাকে তাত কোনো ফ্লাক্স কোটেড নাই, তো সেইটো এটা বেয়াৰ ৱায়াৰে হয়। চ' বেয়াৰ ৱায়াৰ ইলেক্ট্ৰড ইউজড ইন মেগ বা CO2 ওয়েল্ডিং। মেগ মানে মেটাল এক্টিভ গেছ ওয়েল্ডিং। নেক্সট পইণ্টটো কৈছে which type of the core wire is suitable for welding of the carbon steel, stainless steel under the flux core arc welding. So flux core electrode, flux core electrode। এতিয়া flux core electrodeবোৰ কেনেকুৱা থাকে? flux core electrodeবোৰ এনেকুৱাই, ফিলাৰ ৱায়াৰ এনেকুৱাই, সেম এজ গেছ মেটাল আৰ্ক ওয়েল্ডিং। গেছ মেটাল আৰ্ক ওয়েল্ডিঙৰ নিচিনা সেম হয়, বাট এটা মেজৰ ডিফাৰেঞ্চ কি, গেছ মেটাল আৰ্ক ওয়েল্ডিঙৰ যিটো ৱায়াৰ থাকে সেইটো সলিড ৱায়াৰ হয়, ফুল মানে সলিড ৱায়াৰ থাকে। এইটো মেটেল বুলি ক'লে পুৰা মেটেলৰ ৱায়াৰ থাকিব এইটো। কিন্তু ইন কেছ অফ যদি ফ্লাক্স কোৰ আৰ্ক ওয়েল্ডিং হয়, ফ্লাক্স কোৰ আৰ্ক ওয়েল্ডিঙত ফুপুলা থাকে, হলো থাকে ৱায়াৰডাল, আৰু এই ৱায়াৰডাল হলো মেটেলৰ ৱায়াৰ থাকে হলো, আৰু ভিতৰত ফ্লাক্স থাকে, ফ্লাক্সটো ভিতৰত থাকে। আমাৰ ষ্টিক ওয়েল্ডিঙত আমি ইলেক্ট্ৰড ৱায়াৰটো চাৰিওফালে ফ্লাক্স দি কোটিং থাকে, কিন্তু ফ্লাক্স কোৰ আৰ্ক ওয়েল্ডিঙত ভিতৰ ফালেহে ফ্লাক্স সোমাই থাকে, ৱায়াৰটোৰ ভিতৰত ফ্লাক্স সোমাই থাকে। নেক্সট পইণ্টটো কৈছে হুইচ ওয়েল্ডিং প্ৰচেছ গ্ৰেনুলেটেড ফ্লাক্স ইজ ফিড থ্ৰু দ্য হোপাৰ ইন দ্য স্পট ৱেল্ড। SAW মানে হৈছে ছাবমাৰ্জ আৰ্ক ওয়েল্ডিং। ছাবমাৰ্জ আৰ্ক ওয়েল্ডিং এনেকুৱা এটা হোপাৰ থাকে, আৰু হোপাৰটো দি মানে এইফালৰ পৰা ফ্লাক্স মানে ছিষ্টেমলৈ যায় ফ্লাক্স, আৰু এনেকুৱা বালিৰ নিচিনা গুৰি গুৰি এনেকুৱা ফ্লাক্স থাকে। নেক্সট পইণ্টটো কৈছে হাউ মাছ টাইম ইট টেক্স ফৰ দ্য থাৰ্মিট মোল্ড to cool after the welding by thermit welding is 12 hours. Thermit welding process is going on only for 7 to 10 seconds. Thermit welding to মানে কি, আমি যেনেকৈ ৱাল বনাই যেতিয়া ইটাৰ মাজত চিমেণ্ট ভৰাই দিয়ে তেতিয়া বস্তুটো মানে বাইণ্ডিং হয়, ইটাবিলাক বাইণ্ড হয়, সেম থাৰ্মিট ৱেল্ডিঙতো তেনেকুৱা। থাৰ্মিট ৱেল্ডিঙত কি হয়, এইকেইটা মেটেল হয়, ইটাৰ জেগাত ধৰি লোৱা এইকেইটা মেটেল, আৰু ইয়াত মল্টেন মেটেল পেলাই দিয়ে বা ডেপজিট কৰি দিয়ে। মল্টেন মেটেলত এলুমিনিয়াম থাকে, আইৰণ পাউডাৰ থাকে। এলুমিনিয়াম আইৰণ পাউডাৰ মানে লিকুইড মেটেলটো ইয়াত পেলাই দিব। লিকুইড মেটেলটো দিয়াৰ লগত সেই প্ৰচেছটো অনলি ফৰ 7 to 10 ছেকেণ্ড হয়, কিন্তু তাৰপাছত সেই লিকুইড মেটেলটো ইয়াত যিটো জইণ্ট হয় তাত বস্তুটো মানে সলিড হ'বলৈ ইট টেক্স আপ টু 12 hours. নেক্সট পইণ্টটো হৈছে হুইচ হিট ট্ৰিটমেণ্ট প্ৰচেছ ইজ ভেৰি চিমিলাৰ টু দ্য এনেলিং বাট দ্য জব ইজ এলাউড টু কুল ইন এয়াৰ। এনেলিঙত কি হয়, আমি হিট কৰোঁ, ষ্টিলৰ প্ৰচেছ হয়, হিট কৰি মেলি আমি তাক ফাৰ্নেছত কুল কৰোঁ, বাট ইন কেছ অফ নৰ্মেলাইজিং আমি তাক হিট কৰি মেলি অ'পেন এয়াৰত কুল কৰোঁ। নেক্সট পইণ্টটো কৈছে ৱেৰ ইজ ইলেক্ট্ৰন বিম জেনেৰেটেড। ইন ইলেক্ট্ৰন বিম ৱেল্ডিঙত সদায় ইলেক্ট্ৰন বিম যিটো সেইটো
ভেকুৱাম চেম্বাৰত জেনেৰেট হয় আৰু ফুল প্ৰচেছটো এটা ভেকুৱাম চেম্বাৰৰ ভিতৰতে হয় সেইকাৰণে ইয়াত টু মাছ লাৰ্জ জব আমি মানে ৱেল্ড কৰিব নোৱাৰোঁ কাৰণ যিমান ডাঙৰ জব হ'ব সিমান ডাঙৰ ভেকুৱাম চেম্বাৰৰ দৰকাৰ নেক্সট পইণ্টটো হৈছে টু টাইপছ অফ ফ্লাক্স কোৰ ৱায়াৰ্ছ আৰ ইউজ ইন ফ্লাক্স কোৰ আৰ্কলিং ফ্লাক্স কোৰ আৰ্কলিঙত স্মল ড্ৰপলেট ট্ৰান্সফাৰ আৰু লাৰ্জ ড্ৰপলেট ট্ৰান্সফাৰ ইউজ হয় আৰু এইটো গেছ শ্বিল্ডেড আৰু ছেল্ফ শ্বিল্ডেড থাকে গেছ শ্বিল্ডেড মানে কি হৈছে ফ্লাক্স কোৰ আৰ্কলিঙত ভিতৰত অলৰেডি ফ্লাক্স থাকেই ৱায়াৰৰ ভিতৰত অলৰেডি ইয়াৰ ভিতৰত ফ্লাক্স থাকিবই এডাল ৱায়াৰ চ' এই ফ্লাক্সটো গলি মেলি এটা শ্বিল্ড ফৰ্ম হ'ব ৱেল্ডিঙৰ সময়ত চাৰিওফালে এটা শ্বিল্ড ফৰ্ম হ'ব ৱেল্ডিং হৈ আছে ইয়াত ৱেল্ডিঙত চাৰিওফালে এটা শ্বিল্ড ফৰ্ম হ'ব এই যিটো ভিতৰত থকা ফ্লাক্সটো সেইটো হৈছে ছেল্ফ শ্বিল্ডেড আৰু গেছ শ্বিল্ডেড মানে কি গেছ শ্বিল্ডেডত ছেল্ফ শ্বিল্ডেডটো থাকিবই ৱেল্ডিং পৰ্চনততো ইয়াৰ ফ্লাক্স তাৰ এক্সটাৰ্নেলি আকৌ এটা এডিশ্যনেলি CO2 চিলিণ্ডাৰ বা ইনাৰ্ট গেছ চিলিণ্ডাৰ ইউজ কৰা হয় যিটো মানে এক্সটাৰ্নেলি কভাৰ দিয়ে ডাবল প্ৰটেকশ্যন হয় এটা ভিতৰৰ ফ্লাক্সে দিলে কভাৰ এটা আকৌ গেছে দিলে আৰু এটা কভাৰ দুটা মানে এক্সট্ৰা মানে ডাবল প্ৰটেকশ্যন হয় তাত মানে বেছি ইউনিফৰ্ম হয় ৱেলটো ডিফেক্টলেছ হয় নেক্সট পইণ্টটো কৈছে হোৱাট ইজ দ্য নেম অফ দ্য ডিফেক্ট অকাৰিং টু এন আনষ্টেডি হেণ্ড ইন গেছ মেটেল আৰ্ক ৱেল্ডিং ৱেভনেছ অফ বিড মানে যদি হাতখন কঁপি থাকে তেতিয়াহ'লে বিডটো মানে স্মুথ নহ'ব ইউনিফৰ্ম নহ'ব ৱেভনেছ অফ বিড নেক্সট পইণ্টটো কৈছে হোৱাট ইজ দ্য চ'ৰ্চ অফ হিট টু মেল্ট দ্য ৱৰ্ক পিচ ইন এন ইলেক্ট্ৰন বিম ৱেল্ডিং বাই হাই স্পীড ইলেক্ট্ৰন দি মানে শ্বীট মেটেল বা মেটেল নৰ্মেলি শ্বীট মেটেলেই ইউজ হয় ইলেক্ট্ৰন বিম ৱেল্ডিঙত তো ইয়াত যিটো এই বিম আছে বিমবিলাক একদম প্ৰজেক্টেড হয় ভাৰ্টিকেলি ওপৰৰ পৰা ভাৰ্টিকেলি প্ৰজেক্টেড হয় ইয়াত যেতিয়া লাগে তাৰ এজটোত লাগি এইখিনি মেল্ট হৈ যায় মেল্ট হৈ অট'মেটিক ৱেল্ডিং প্ৰচেছটো গয়িং অন ৱেল্ডিং প্ৰচেছ হৈ যায় বেছি হেভি থিক মেটেল আকৌ নহয় বেছি হেভি থিক মেটেলৰ কাৰণে slag ৱেল্ডিং আছে How is the thermit mixture is ignited by mass or magnesium ribbon? Next point is the effect of MIG welding, মানে metal inert gas or metal active gas. য'ত অক্সিজেন আৰু য'ত মানে কাৰ্বন ডাই অক্সাইড লাগে সেইটো হৈছে মেটেল এক্টিভ গেছ কাৰণ কাৰ্বন ডাই অক্সাইডটো হৈছে এটা এক্টিভ গেছ কিন্তু ইন কেছ অফ ইনাৰ্ট গেছ তেতিয়া আমি তাক মেটেল ইনাৰ্ট গেছ বুলি কওঁ আৰু ৱেল্ডিং ফৰ দ্য শ্বৰ্ট ষ্টিক আউট ডিষ্টেঞ্চ ইজ মোৰ স্পেটাৰ ডেপজিট ইন দ্য নজল গেছ মেটেল আৰ্ক ৱেল্ডিঙত কি হৈছে মিগমেগ যিটো ৱেল্ডিং হয় তাত নজলটো এনেকুৱা থাকিব আৰু তাৰ মাজেদি ষ্টিক আউটটো ওলাই থাকে এইটো এটা ৰেচপেক্টেড ডিষ্টেঞ্চৰ পৰা যদি বেছি হয় তেতিয়াহ'লে লং ষ্টিক আউট বুলি কয় যেতিয়া মানে লং ষ্টিক আউট হ'লে আৰু কি হয় এই মেটেল ডেপজিশ্যন কৰাৰ সময়ত মেটেলৰ ওপৰত মানে বেছ মেটেলৰ ওপৰত লাগি ধৰে ৰেড হট হৈ যায় আৰু এক্সেছ মেটেল ডেপজিশ্যন হয় আৰু যদি বেছি শ্বৰ্ট হয় তেতিয়াহ'লে স্পেটাৰ বেছি ফৰ্ম হৈ যোৱাৰ লগে লগে নজলটো ব্লক হৈ যায় যেতিয়া বেছি স্পেটাৰ ফৰ্ম হয় নজল ব্লক হৈ যায় নজল ব্লক হৈ যোৱাৰ লগে লগে তাৰ শ্বিল্ডিং যিটো প্ৰপাৰ্টি সেইটো হেৰাই যায় মানে তাত বাহিৰৰ পৰা অক্সিজেন নাইট্ৰজেনতে এফেক্ট কৰিব পাৰে নেক্সট পইণ্টটো কৈছে হোৱাট নন ডিষ্ট্ৰাকটিভ টেষ্ট ইজ ডান ইউজিং দ্য কালাৰ ডাই এণ্ড ফ্লুorescent লিকুইড টু ফাইণ্ড দ্য মিনিট ক্ৰেকছ এইটো হৈছে লিকুইড পেনেট্ৰেট টেষ্ট এটা মেটেল আছে তাৰ ওপৰত যেনেকৈ ডাইখিনি এপ্লাই কৰা হয় তেতিয়া কি হয় তাৰ ওপৰত ডেভেলপাৰ এপ্লাই কৰি দিলে যেতিয়া মানে পেনেট্ৰেট আছে সেই পেনেট্ৰেটখিনি সোমাই যায় য'ত মানে হেয়াৰলাইন ক্ৰেকছ থাকে যিখিনি আমি চকুৰে মনিব নোৱাৰোঁ তো সেই ক্ৰেকছবিলাকত সোমাই যায় তাৰপিছত যেতিয়া আমি ডেভেলপাৰ এপ্লাই কৰি দিওঁ সেই ডেভেলপাৰবিলাকে পেনেট্ৰেটছবিলাকক শুহি লয় কনজিউম কৰি লয় আৰু পেনেট্ৰেটবিলাক ৰেডিছ হয় ৰঙা ৰঙৰ তো সেইটোৰ পৰা মানে আমি চাব পাৰোঁ যে ক্ৰেকছটো ওলাই থাকে এনেকুৱা এটা পৰ্চন থাকিলে তাত যদি হেয়াৰলাইন ক্ৰেকছ আছে ক্ৰেকছটো মানে ডিষ্টিংক্ট হৈ যাব কিন্তু অনলি ফৰ ছাৰ্ফেচ ডিফেক্ট মানে ইণ্টাৰনেল ডিফেক্ট আমি চাব নোৱাৰোঁ ইয়াত লিকুইড পেনেট্ৰেট টেষ্টত অকল ওপৰৰ ছাৰ্ফেচ ডিফেক্টকেইটাই মেজাৰ কৰিব পাৰি নেক্সট পইণ্টটো কৈছে which is the weld position of gas metal arc welding if the weld is deposited underside of the job তলফালে যদি ডেপজিশ্যন কৰিব লাগে তেতিয়া আমি অভাৰহেড ৱেল্ডিং কৰিম অভাৰহেড পজিশ্যন নেক্সট পইণ্টটো কৈছে which metal transfer process in gas metal arc welding produces a strong weld with least spatter এইটো হৈছে pulse spray transfer which metal transfer process of gas metal arc welding produces weld with a high spatter globular transfer আটাইতকৈ বেয়া excessive spatter form হয় in gas metal arc welding next point to কৈছে how to troubleshoot the burn back problem if the contact tip is plugged or worn out মানে কি এইটো হৈছে তাৰ contact tip পাতলা থাকে মই শকতকৈ দেখাইছোঁ বা এনেকুৱা পাতলা থাকে আগডোখৰ যদি এনেকুৱা বেণ্ড হৈ যায় বা অলপ বেয়া হৈ যায় তেতিয়া আমি এইটো কাট কৰি দিব লাগে ক্লিন এণ্ড কাট এইটো
clean and replace the contactive. Next point, difference between gas metal arc welding and flux core welding. সেইটো মই আগত কৈছোঁ gas metal arc welding ফুল চিষ্টেমটোৱে বেলেগ হয় ইয়াত সলিড ওয়্যাৰ থাকে ফিলাৰ ওয়্যাৰটো আৰু ফ্লাক্স কৰ welding হলো থাকে কাৰণ তাৰ ভিতৰত ফ্লাক্স সোমাই থাকে কিন্তু ইন কেছ অফ দি gas metal arc welding কোনো ফ্লাক্সৰ দৰকাৰ নাই কাৰণ তাত অলৰেডি CO2 ইউজ হোৱা হয় এজ এ শিল্ডিং গেছ নেক্সট পইণ্টটো কৈছে why the argon and carbon dioxide mixture is used in flux core arc welding smooth spray transfer with a minimum slag. Next point goes which metal surfacing method is ideal for thin layers that can flow to corner and edges of the job. Acetylene welding. Surfacing মানে কি আমি এটা এনেকুৱা এটা cylindrical body এটা আছে cylindrical body টো long life ৰ কাৰণে আমি তাৰ ওপৰে আৰু এটা লেয়াৰ মাৰি দিওঁ welding এটা কৰি দিওঁ ডিপেন্ড কৰে কিমান থিন বা কিমান থিক আছে বেছি থিক হয় তেতিয়ালে আমি আৰ্ক welding দিও কৰোঁ যদি থিন হয় তেতিয়ালে আমি অক্সিজেন ওয়েল্ডিং তাৰ ওপৰত যদি এটা পাতলা লেয়াৰ দি দিয়া হয় তেতিয়া তাৰ লাইফটো বাঢ়ি যায় যিমান দিন চলিব লাগে তাতকৈ আৰু বেছি দিন চলে পটককৈ মানে ক্ষয় হৈ নাযায় ইয়াত কৈছে থিন লেয়াৰ সেইটো কাৰণে অক্সিজেন ওয়েল্ডিং ইউজ কৰিছে নেক্সট পইণ্টটো কৈছে হোৱাট ডিফেক্টছ অকাৰ টু এ weld joint if it is provided with an insufficient heat input যদি কম হিট হয় যিমানখিনি হিট দিব লাগে সিমানখিনি হিট যদি পৰা নাই তাত তেতিয়ালে এইটো ফিউজ নহব মেটেলটো লেক অফ fusion is the correct answer but কেতিয়াবা যদি লেক অফ ফিউজন অপচনত নাথাকে তেতিয়ালে লেক অফ পেনিট্ৰেশ্যনো হ'ব মেটেলটো যদি হিট যদি প্ৰপাৰলি পৰা নাই তেতিয়ালে দুটা মেটেল আছে তাৰ ডেপোজিশনটো প্ৰপাৰলি নহব ডেপোজিশনটো প্ৰপাৰলি হ'ব হলে হিটটো প্ৰপাৰলি পৰিব লাগিব তাত আদাৰৱাইজ তাত ডেপোজিশন নহলে প্ৰপাৰলি আপ টু দি ৰুট পেনিট্ৰেশ্যনো নহব এটো যদি লেক অফ ফিউজন অপচন নাই তেতিয়ালে লেক অফ পেনিট্ৰেশ্যনো হ'ব So friends আজিলে ইমানেই আকৌ আমি নেক্সট ভিডিঅ'ত লগ পাম লাইক কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব থ্যাঙ্কস ফৰ